নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ স্টুডিওত মঙ্গিতা শ্রী প্রথমটো খবৰ হৈতে আৰম্ভ কৰিম দেখত বলিছে নিৰ্বাচনী গৰম বতাহ ছত্তীশগড় প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী প্ৰচাৰ বা সারদ নিৰ্বাচনী প্ৰচাৰ চলাই বিৰোধী কুলা ধুনা প্ৰধানমন্ত্রী কংগ্ৰেছে ৰুখিয়া সদায় আওকাণ কৰি আহিছে বুলি সমালোচনা মঙ্গলবাৰে অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্রী অমিত শ্বাহ মঙ্গলবাৰে লীলাবাৰী বিমানবন্দৰত অৱতৰণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্রী গৰাকীয়ে লক্ষীমপুৰত বিজেপি প্ৰাৰ্থী প্ৰধান বৰুৱাৰ হৈ এক বিশাল নিৰ্বাচনী সভাত ভাগ ল'ব কেন্দ্ৰীয় মন্ত্রী অমিত শ্বাহে মঙ্গলবাৰে লীলাবাৰীৰ পৰা ডিব্ৰুগড়লৈ ৰাওনা হ'ব অমিত শ্বাহ ডিব্ৰুগড়ৰ পৰা তিনিচুকীয়াত উপস্থিত হৈ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে চলাব নিৰ্বাচনী প্ৰচাৰ ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ হৈ তিনিচুকীয়াত ৰোড শ্ব'ত অংশগ্ৰহণ কৰিব উজনি অসমৰ নিৰ্বাচনী প্ৰচাৰ দিনে নিশাই ব্যস্ত হৈ পৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা সোমবাৰে চৰাইদেউৰ হাপিয়াখাটীত অনুষ্ঠিত এখনি বিশাল জনসভাত বিজেপিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীগৰাকীয়ে বিৰোধীয়ে কাৰ জৰিয়তে লাখে লাখে লোক অসমলৈ আহিব বুলি কোৱাৰ বিপৰীতে বৰাক উপত্যকাত মাত্ৰ এজন লোকেহে কৰিছে আবেদন সোণাৰীৰ হাপেখাটি যোৰহাটৰ বিজেপি প্ৰাৰ্থী তপন গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ লোৱাৰ অন্তত সাংবাদিকৰ প্ৰশ্নৰ উত্তৰ দি কা সন্দৰ্ভত এই মন্তব্য মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ কা বিৰোধিতা কৰি অসমৰ ৰাইজক আবেগী কৰি আন্দোলন কৰা প্ৰতিবাদকাৰীয়ে ইয়াৰ উত্তৰ দিব লাগিব বুলি ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে যোৰহাট সমষ্টিৰ তপন গগৈয়ে 3 লাখ ভোটত লিড ল'ব বুলিও কোৱাৰ লগতে আজিৰ তাৰিখত অসমত বিজেপিয়ে 13খন আসনত জয়লাভ কৰিব বুলি দাবী মুখ্যমন্ত্ৰীগৰাকীৰ হাবেখাটীৰ পিছত শিৱসাগৰত নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ চলালে নিৰ্বাচনী প্ৰচাৰ ভোটাৰ ৰাইজক আকৰ্ষিত কৰিবলৈ এইবাৰো এইখন জনসভাত আকৌ এবাৰ মোদী চৰকাৰ গীতিত নৃত্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে আইচিছৰ সৈতে লিংক থকাৰ অভিযোগত আছিফ আলী ফাৰুকী কানিয়াক জিম্মালৈ প্ৰেৰণ দেওবাৰ আদালতত হাজিৰ কৰোৱাইছিল তাছিফক প্ৰয়োজনত এছ আই টিয়ে জেলতে কৰিব জেৰা তাছিফক মুখ্যমন্ত্ৰীৰ সকিয়নিৰ পিছতে তাছিফ আলী ফাৰুকীক চিনি নাপাওঁ বুলি মন্তব্য হাফিজ ৰচিদ আহমেদ চৌধুৰীয়ে তাছিফৰ হৈ কৰিমগঞ্জৰ কংগ্ৰেছৰ প্ৰাৰ্থী তথা জ্যেষ্ঠ অধিবক্তা হাফিজ ৰচিদ আহমেদ চৌধুৰীয়ে ওকালতি কৰিব বুলি ওলোৱা বাতৰিৰ পিছতে সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়া সংবাদ মাধ্যমৰ জৰিয়তে হাফিজ ৰচিদ আহমেদ চৌধুৰীক সকিয়নি দিছিল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ সকিয়নিৰ পিছতে হেনো এতিয়া তাছিফ আলী ফাৰুকীক চিনি নাপায় হাফিজ ৰচিদ আহমেদ চৌধুৰীয়ে তাছিফৰ পৰিয়ালেও যোগাযোগ কৰা নাই বুলি দাবী হাফিজ ৰচিদ আহমেদ চৌধুৰীয়ে তাছিফৰ হৈ ওকালতি কৰা বুলি ওলোৱা বাতৰি ভিত্তিহীন আখ্যা দি দুষ্ট চক্ৰই নিৰ্বাচনৰ প্ৰাক্ষণত অপপ্ৰচাৰহে কৰাৰ অভিযোগ আনিলে কংগ্ৰেছৰ কৰিমগঞ্জৰ প্ৰাৰ্থী তথা জ্যেষ্ঠ অধিবক্তাজনে কিন্তু দেওবাৰে তাছিফৰ পিতৃয়ে স্পষ্টকৈ কৈছিল যে জ্যেষ্ঠ অধিবক্তা তথা লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী হাফিজ চৌধুৰীয়ে চোৱা চিতা কৰিছে তাছিফৰ বিৰুদ্ধে ৰুজুভাগ গোচৰটো করিমগঞ্জৰ কংগ্ৰেছ প্ৰাৰ্থী তথা জ্যেষ্ঠ অধিবক্তা হাফিজ ৰচিদ চৌধুৰীয়ে তাছিফৰ ওকালতি কৰিব বুলি তাছিফৰ পিতৃয়ে প্ৰকাশ কৰাৰ পিছতে বিধায়ক দিগন্ত কলিতাৰ প্ৰতিক্ৰিয়া দিগন্ত কলিতাই ক'লে হাফিজ ৰচিদ চৌধুৰীয়ে ভাৰতীয় সভ্যতা সংস্কৃতি মানি চলক অসমৰ মাটিত ইছলামিক সংগঠনক সমৰ্থন কৰাটো গৰিহণাযোগ্য ৰকিবুল হুছেইনে নিৰ্বাচনী বিধি ভংগ কৰাৰ বাবে নিৰ্বাচন আয়োগৰ জাননী লিখিতভাৱে কাৰণ দৰ্শোৱাৰ জাননী জাৰি ৰকিবুল হুছেইনলৈ জিলা প্ৰশাসনক নজনোৱাকৈ নিৰ্বাচনী সভা পাতিছিল ধুবুৰী সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে জিলা প্ৰশাসনক নজনোৱাকৈ ৰকিবুল হুছেইনে ছ'চিয়েল মিডিয়াত লাইভ কৰিছিল জনসভাৰ কাৰ্যসূচী 28 মাৰ্চত হিমলু তোলা বীৰসিং জাৰৱাত নিৰ্বাচনী প্ৰচাৰ সভা পাতিছিল ৰকিবুল হুছেইনে বিলাসী পাৰা নিৰ্বাচনী জিলা বিষয়াক জনোৱা নাছিল প্ৰচাৰ সভা সম্পৰ্কে 3 এপ্ৰিলত 3 দিনৰ ভিতৰত কাৰণ দৰ্শোৱাৰ জাননী দিছিল আয়োগে সোমবাৰে ডিব্ৰুগড় বিমানবন্দৰত উপস্থিত দিল্লী চৰকাৰৰ শিক্ষামন্ত্ৰী আতিশি বিমানবন্দৰতে সংবাদ মাধ্যমৰ সৈতে বাৰ্তালাপ কৰিলে দিল্লী চৰকাৰৰ মন্ত্ৰীগৰাকীয়ে 3 দিনীয়া কাৰ্যসূচীৰে অসমলৈ আহিছে আম আদমী পাৰ্টীৰ কেন্দ্ৰীয় নেত্ৰী তথা দিল্লী চৰকাৰৰ মন্ত্ৰী আতিশি দুদিনীয়া কাৰ্যসূচীৰে ডিব্ৰুগড় সমষ্টিত আপ প্ৰাৰ্থী মনোজ চান্দৱাৰৰ হৈ প্ৰচাৰ চলালে আতিশিয়ে সোমবাৰে দুলীয়া জানত আপৰ প্ৰাৰ্থী মনোজ চান্দৱাৰৰ প্ৰচাৰৰ বাবে এটা ৰোড শ্বত অংশগ্ৰহণ কৰিলে দিল্লী চৰকাৰৰ শিক্ষামন্ত্ৰী আতিশিয়ে মঙ্গলবাৰে মাৰ্ঘেৰিটাত বাইক ৰেলী কৰি আপ প্ৰাৰ্থী মনোজ চান্দৱাৰৰ হৈ প্ৰচাৰ চলালে নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় নেত্ৰী তথা দিল্লী চৰকাৰৰ মন্ত্ৰী আতিশিয়ে বিয়লি তিনিচুকীয়াত ৰোড শ্বত অংশগ্ৰহণ কৰিব দিল্লীৰ মন্ত্ৰীগৰাকীয়ে শোণিতপুৰ লোকসভা সমষ্টিৰ দলীয় প্ৰাৰ্থী ঋষিৰাজ কণ্ডিনৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব দলৰ ৰাষ্ট্ৰীয় নেত্ৰী আতিশিয়ে বুধবাৰে আতিশিয়ে শোণিতপুৰৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিনৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে এটা ৰোড শ্বত অংশ ল'ব বিজেপিৰ বিৰুদ্ধে মন্তব্য কৰিবলৈ গৈ লাহৰীঘাটৰ কংগ্ৰেছ বিধায়ক ডঃ আছিফ নাজাৰৰ প্ৰৰোচনামূলক মন্তব্য সংখ্যালঘু উচ্ছেদৰ পৰা আৰম্ভ কৰি কোৰাণ প্ৰসংগত ৰাজহুৱাকৈ সাম্প্ৰদায়িক মন্তব্য কৰিলে লাহৰীঘাটৰ কংগ্ৰেছ বিধায়ক আছিফ নাজাৰে লাহৰীঘাটত অনুষ্ঠিত নিৰ্বাচনী সভাত নিয়া ভোট প্ৰসংগত বিজেপিক তীব্ৰ সমালোচনা কৰিছিল কংগ্ৰেছ বিধায়কজনে শেহতীয়াকৈ সংখ্যালঘু অধ্যুষিত অঞ্চল বিজেপিয়ে তীব্ৰতৰ কৰিছে তাত নিৰ্বাচনী প্ৰচাৰ ইতিমধ্যে কেইবাখনো জিলাত বিজেপিৰ যোগদান কৰিছে শ শ সংখ্যালঘু ভোটাৰে
যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে লাহৰি ঘাটৰ কংগ্ৰেছ বিধায়ক ডক্টৰ আসিফ নজৰৰ বিৰুদ্ধে লাহৰি ঘাটত দাখিল কৰা হৈছে এজাহাৰ কংগ্ৰেছ বিধায়ক আসিফ নজৰক কিগ্ৰে গ্ৰেপ্তাৰ কৰা হ'ব বুলি মন্তব্য বিধানসভাৰ উপাধ্যক্ষ ডক্টৰ নুমল মুমিনৰ আসিফ নজৰৰ মন্তব্যক ভিত্তিহীন আখ্যা দি প্ৰৰোচনামূলক সাম্প্ৰদায়িক মন্তব্য নকৰিবলৈ সকিয়নি নুমল মুমিনৰ লগতে বিজেপিৰ বিৰুদ্ধে উত্থাপন কৰা অভিযোগ প্ৰমাণ কৰি দিবলৈও প্ৰত্যাহ্বান বিধানসভাৰ উপাধ্যক্ষগৰাকীৰ নির্বাচনী সভাত সাম্প্রদায়িক মন্তব্য দিয়ার বাবে আসিফৰ বিৰুদ্ধে জাঙু খাই উঠিছে লাহৰিঘাট বিজেপিৰ লগতে সংখ্যালঘু ৰাইজ ইপিনে গ্ৰেপ্তাৰৰ দিশে চতুৰ্থগৰাকী বিৰোধী বিধায়ক আমিনুল ইছলাম শেৰমান আলী আফতাবুদ্দিন মোল্লাৰ পিছত গ্ৰেপ্তাৰ হ'ব পাৰে কংগ্ৰেছৰ লাহৰিঘাটৰ বিধায়ক ডক্টৰ আসিফ নজৰ পদত্যাগৰ পত্ৰ লগত লৈ ফুৰিছে ভূপেন বৰাই চাৰি জুনৰ পিছত কৰিব পদত্যাগ ভূপেন বৰাই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা সন্দৰ্ভত এই বিস্ফোৰক মন্তব্য এ আই ডি এফৰ নেতা ৰফিকুল ইছলামৰ ধুবুৰী কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ পৰাজয় হলে সভাপতি পদ এৰিব লাগিব ভূপেন বৰা আৰু কোনোবাই আৰু সেইবাবে বৰাই পদত্যাগ পত্ৰ লৈ ঘূৰি ফুৰিছে বুলি ক'লে এ আই ডি এফৰ নেতা ৰফিকুল ইছলামে ভূপেন বৰাৰ বিৰুদ্ধে আন এক বিস্ফোৰক অভিযোগ আনি ৰফিকুল ইছলামে ক'লে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ভূপেন বৰাই কংগ্ৰেছৰ টিকট প্ৰদান কৰিছে বৰপেটা শোণিতপুৰ ডিব্ৰুগড়ত ভূপেন বৰাই বুজাবুজি কৰি দিছে প্ৰাৰ্থী এটা সমষ্টিতে আছে ভূপেন বৰাই দুই তিনিগৰাকী প্ৰাৰ্থী দিছে মঙ্গলদৈত বিজেপিৰ দুই প্ৰাৰ্থীক লৈ ফটোৱা জাৰি কৰিছে এটা সংগঠনে অল আছাম ইছলামিক ৰিচাৰ্চ চেণ্টাৰ নামৰ সংগঠনটোৰ দৰং জিলা সমিতিয়ে বিজেপিৰ দুজনকৈ প্ৰাৰ্থীৰ বিৰুদ্ধে জাৰি কৰিছে ফটোৱা ইয়াৰ ভিতৰত আছে দৰং ওদালগুৰি সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়া আৰু নগাঁও লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰা বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়া আৰু সুৰেশ বৰাক উদ্দেশ্যে ছটাকৈ প্ৰশ্ন উত্থাপন কৰিছে সংগঠনটোৰ নেতা মুফতি মকিবুৰ ৰহমান আজাহাৰীয়ে আৰু প্ৰশ্নৰ উত্তৰ দিবলৈ বাৰ ঘণ্টাৰ সময় বান্ধি দিছে মুফতিগৰাকীয়ে অন্যথা মুছলমান অঞ্চলত প্ৰৱেশ নিষিদ্ধ কৰাৰ ফটোৱা জাৰি কৰিছে সংগঠনটোৱে 12 এপ্ৰিলত ইউ পি পি এলত যোগ দিব চন্দন ব্ৰহ্মা সোমবাৰে ইউ পি পি এলত যোগদানৰ কথা আছিল চন্দন ব্ৰহ্মাৰ সোমবাৰৰ পৰিৱৰ্তে 12 এপ্ৰিলত চিৰাঙৰ চাপাগুৰিত আনুষ্ঠানিকভাৱে যোগ দিব চন্দন ব্ৰহ্মাই তিনিচুকীয়া পানীতোলাৰ সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী সভা বিশাল নিৰ্বাচনী সভাত ভাষণ দি সোণোৱালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাৰ্যকালৰ সফলতাৰ খতিয়ান দাঙি ধৰে সৰ্বানন্দ সোণোৱালক প্ৰচাৰ অভিযানত সংগতিয়ে বৰ্তমানৰ ডিব্ৰুগড়ৰ সাংসদ ৰমেশৰ টেলিয়ে জনজাতীয় মৰ্যাদা কৰ্তন সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে সাংসদ নৱশৰণীয়াই ন্যায়ালয়ৰ ৰায়দানৰ পিছতে মনোনয়ন দাখিল কৰিব নৱশৰণীয়াই মঙলবাৰে গোচৰটো শুনানি আছে ন্যায়ালয়ৰ ওপৰত আস্থা বিশ্বাস আছে বুলি মন্তব্য নৱশৰণীয়াই বিএছপিৰ বিটিচিৰ কাৰ্যবাহী সদস্য ঘনশ্যাম দাসক বৰখাস্ত কৰা সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে নৱশৰণীয়াই বিজেপি আৰু ইউ পি পি এলে আলোচনা কৰি জি এছ পিৰ কাৰ্যবাহী সদস্যজনক লৈছিল বি টি আৰ চৰকাৰত নৱশৰণীয়াৰ দলত থকাৰ বাবে ই এমজনক কৰ্তন কৰিলে বুলি অভিযোগ উত্থাপন কৰিছে বিটিচিত কেৱল টৰ্চ লাইট জ্বলিব বুলি মন্তব্য নৱশৰণীয়াৰ ইফালে নৱশৰণীয়াই নিৰ্বাচন খেলিব নোৱাৰিলে ঘনশ্যাম দাসে নিৰ্বাচন খেলিব বুলি ওলোৱা বাতৰি খণ্ডন কৰিছে নৱশৰণীয়াই তেওঁ লগতে কয় যে ঘনশ্যাম দাস বিকল্প নহয় নৱশৰণীয়াৰ গহপুৰত প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে পোষ্টেল বেলটত ভোটদান প্ৰক্ৰিয়া আৰম্ভ গহপুৰত পোষ্টেল বেলটৰ মুঠ 263গৰাকী ভোটাৰ ভোটাধিকাৰ সাব্যস্ত কৰে 10 এপ্ৰিললৈকে চলিব পোষ্টেল বেলট ভোটদান প্ৰক্ৰিয়া আৰু নিৰ্বাচন আয়োগৰ বিধি অনুসৰি বিশেষভাৱে সক্ষম আৰু 85 বছৰ ঊৰ্ধৰ পুৰুষ মহিলা পোষ্টেল বেলটৰ জৰিয়তে ঘৰে ঘৰে গৈ ভোট দিয়াৰ ব্যৱস্থা কৰা হৈছে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণ হাইলাকান্দিৰ পুনৰ 4 শতাধিক সংখ্যালঘু লোকে যোগদান কৰিলে বিজেপিৰ হাইলাকান্দিৰ কালিনগৰত কংগ্ৰেছ এ আই ডি এফৰ 4 শতাধিক কৰ্মীয়ে পৰিধান কৰিলে গেৰুৱা বাসন কৰিমগঞ্জ সমষ্টিৰ প্ৰাৰ্থী বিজেপিৰ কৃপানাথ মালাৰ উপস্থিতিত যোগদান কাৰ্যসূচী চৰকাৰৰ ঋণ পৰিশোধৰ বাবে সংখ্যালঘু ভোটাৰে বিজেপি যোগ দিয়া বুলি মন্তব্য কৰিছে কৰিমগঞ্জৰ বিজেপি প্ৰাৰ্থী কৃপানাথ মালাই বিজেপিৰ চৰকাৰে আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত জাতিৰ ভেদাভেদ নকৰে বাবে সংখ্যালঘু ভোটাৰ বিজেপিৰ প্ৰতি আকৰ্ষিত হৈছে বুলি মন্তব্য কৰিমগঞ্জৰ প্ৰাৰ্থীগৰাকীয়ে কৰিছে বাক্সাৰ ভকুৱামাৰীৰ কোকৰাঝাৰ লোকসভা সমষ্টিৰ তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰীশংকৰ শৰণীয়াৰ নিৰ্বাচনী প্ৰচাৰ বিটিচিত বড়ো অবড়ো সংঘাত কেনেকৈ নিৰ্মূল কৰিব পাৰিব তাক লৈ কোকৰাঝাৰৰ প্ৰাৰ্থিত্ব আগবঢ়াইছে বুলি মন্তব্য গৌৰীশংকৰ শৰণীয়াৰ এইবাৰ লোকসভা নিৰ্বাচনৰ কোকৰাঝাৰ তৃণমূল কংগ্ৰেছে সেই শাৰী মাৰিব বুলি দাবী তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰীশংকৰ শৰণীয়াৰ নিৰ্বাচনী প্ৰচাৰৰ মাজতে বিজেপি অগপ ইউ পি পি এল মিত্ৰজোঁটক চোৰ পুলিচ খেলি থকা বুলি কটাক্ষ তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে বি পি এফ ইউ পি পি এলক তীব্ৰ সমালোচনা কোকৰাঝাৰ তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰীশংকৰ শৰণীয়াৰ বি টি চি বি পি এফ ইউ পি পি এলকে একো কাম কৰিব পৰা নাই বুলি মন্তব্য কৰিলে তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে শোণিতপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত গহপুৰৰ বিভিন্ন স্থানত কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰেমলালগঞ্জৰ নিৰ্বাচনী প্ৰচাৰ আৰু বৃহৎ নিৰ্বাচনী সভাৰ বিপৰীতে ৱাৰ্ডসমূহত সৰু সৰুকৈ সভা আয়োজন কৰিছে প্ৰেমলালগঞ্জে এইবাৰ ভোটাৰ ৰাইজে চাইলেণ্টভাৱে কংগ্ৰেছক ভোট দিব বুলি দাবী কৰিছে প্ৰাৰ্থীগৰাকীয়ে চিলাপথাৰৰ ডিমত লখিমপুৰ লোকসভা সমষ্টিৰ বিৰোধী কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাৰ নিৰ্বাচনী প্ৰচাৰ জোনাই আৰু চিচিবৰ্গা সমষ্টিৰ 10খন সভাত অংশগ্ৰহণ কৰিছে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে ডিম কৃষ্টি ভৱনত অনুষ্ঠিত নিৰ্বাচনী প্ৰচাৰ সভাত প্ৰচাৰ চলাইছে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে
Namulpurar, Guabari, Nagrijuli, Aru Porkuti, Doramundalguri, Lokosabha Samasti, BJP Party, Dilip Shakiya, Nirbachani Prachar Cholaise, Nirbachani Prachar Majot, Congressor Bipra Patakha, BJP Party Goraki, Congressor Nijor Daltore, Guarantee Nai Raizoki, Guarantee Dibo Buli Montobyo, Dilip Shakiyar. Tamulpura Rise, Prothomar Babe, Lokosabha, BJP, Vote Diyar Hujog Paise, Tamulpura Dui Lakh, 12,000 Votare, Bikashor Sarthot, BJP, Vote Di, Twitterbarole, Narendra Modi, Pradhanmantri Koribole, Haju Buli, Montobyo Korise, Doramundalguri Samasti, BJP Party, Dilip Shakiya. Congressor guarantee card or Lurinjyoti Gogoi naam photo thoka sandarbhot BJP bidhayak Hemanta Thakuriye dise protikriya Congressor Bukusat uthi Lurinjyoti Gogoi nirbachanot joy hoa hopun dekhise buli kole BJP bidhayak goraki. Khumtiyar Bagisai Bagisai Congressor prarthi Kaziranga Rosalina Tirkiye cholaise nirbachani prachar Khumtiyar kebakhono saha bagisat kaam kori thoka shromikokolor logot bartalap kori ebar Congressor hopokhe vote dibolai ahoban Congress prarthi goraki. Majuli Jonasasta Karikuri Bipakor, Montre Jantamolo, Borwa Posit, Gormur Jilla, BJP Kajal, Majuli Jeston Agrikor Hote, Honi Homad Milito Hole, Hupen Boraki Brokotaki, Lokote, APCC, Homapriti Koraki, Hikre, BJP, Jugdan Kuribule, Jonalehban. Nirbazuni Prasar Majote, Votarok, Stromiko, Kakohito Kuribule, Sabagisa, Kesapa, Tulile, Montre Piju Sajorika, Bidha Rujiti Kurmi, Logotu, Protomar Babe, Kesa Sapa, Tular, Obikota, Lole, Montre Koraki, Logote, Stromik Muhila Hokolor, Logot, Nirbazuni Kotabotratu, Onkokrohon, Kurile, Montre Koraki. Ojapor, Nirbazuni, Istahar Prokakora, who said, Dibrugar Hotel D. Krimland dot almost to why Connie Hongbad Melot, Nirbason is to her Prokakurio, Japo Hadar and Hompadok, Jogodis Puyan, Nirbason is to her of Dibrugor or Tinisukia, Gilar, Jolant, Jolanto Homosa Homohok Lui, Pradhano Diak Lui, Kisumonto Becora Hose. Borbeta Lukova, Homosi Congress Party, Diban or Nirbason Prosar, Samu Dolan Katropora, Ramdialuke, Congress or Kormi Hokola, Adrile, Pratikoraki, CPM, Dollar Prati, Monorans and Taluka Ropora, Kubujari, Diban or Montebia, Congress Sole, Homort and Okrile, Vidanabalu Nirbasito, Nohon Hoi, Monorans and Taluka. Jagirdor, Jagi, Bhagatgaon, Jila Porikhat aur Mandal Congress Committee Nirbachani Karyalay Mukuli, Nokal Lokosabha Samasti Congress Dolor Prarthi Pradyut Bordoloi Mukuli Korile Nirbachani Karyalay. Logote Mia Vote Nalage Buli Koa Mukhyamantri Rong Holua Prani Logote Tulona Korile Pradyut Bordoloi. Bukajanar Karbi Anglong Saitto Hakita Porikhat aur Mukhya Karyabahi Sodosyo Tuliram Ranghangor Marathon Nirbachani Prachar BJP Prarthi Amar Singh Tisok Difu Lokosabha Samasti Pura Brihat Hokhok Votor Byabadhana Jorjito Koribole Ahoban Raizok Janale Tuliram Ranghange. Pokisot Hana Jan Bahan Hakar Bihoyare, bike suri korile, surar gang at Ibrotine, Hat Afonurotic bike suri korise, surar gang, Disport Hana Elekat for Batik bike suri Kotanakotise. Kabal Mohanagori Disport Elekat Hadi not Ponsasorotic bike suri hose, Surihua, Biker Peter, Royal Enfield Ase, Dugase, FZ, Activa, Bahon Aselokote, Surar Target Hoporise, a scooty homo, Mekalahoe, Bangladesh Holo Harbra for a scooty bike burajiluke, into bike sur soccer would cut for a Pierta Mohanagaroki. অরুণাচলৰ নামচাই নিৰ্বাচনী হিংসাৰ ঘটনা নামচাই প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিংৰ ভ্ৰমণৰ পূৰ্বে ভাংকৰ ঘটনা এনচিপিৰ বিধানসভাৰ প্ৰাৰ্থী লিখা ছায়াৰ কেম্পত দুৰ্বিত কৰিলে আক্ৰমণী আক্ৰমণত 30 খনৰ অধিক বাহন দণ্ডভণ্ড কৰিছে দুৰ্বিতয়। আমুলপুৰা গুৰেশ্বৰৰ দুৰ্বিত পেট্ৰল ঢালি জ্বলাই দিলে এজন ব্যৱসায়ী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত গুৰেশ্বৰৰ সুকদেৱ সাহাৰ ৰায় নামৰ ব্যৱসায়ীজন দোকানৰ মিঠাতেল কিনিবলৈ অহাৰ সলাইৰে দুৰ্বিত আক্ৰমণ কৰিলে গাত পেট্ৰল ঢালি জ্বলাই দি দোকানৰ শাটাৰ মাৰি পলান কৰিছে দুৰ্বিতয়। 2013 চনৰ এপিএছচি কেলেংকাৰী তদন্ত অব্যাহত এছআইটিৰ হুমাৰে সিআইডি কাৰ্যালয়ত হাজিৰ দুই পৰীক্ষা নিৰীক্ষক সিআইডি কাৰ্যালয়ত হাজিৰ বিপুল গগৈ আৰু অভিজিৎ বৰা 2013 ৰ এপিএছচি পৰীক্ষা নিৰীক্ষক আছিল দুয়ো দুয়োজন নিৰীক্ষকৰ পৰা ভাষ্য গ্ৰহণ কৰিব এছআইটিয়ে করিমগঞ্জৰ ৰামকৃষ্ণনগৰৰ দলুগাংগত চাঞ্চল্যকৰ ট্ৰিপল মাৰ্ডাৰৰ ঘটনা তিনি কনমানি হন্তনক দাৰেখপিয়া হত্যা কৰিছে পাখান মাতৃয়ে পাখান মহিলাগৰাকীৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে 7 বছৰীয়া ভগ্নীও তিনি হন্তনক হত্যা কৰি আত্মহত্যাৰ পথ বাছি লবলৈ চেষ্টা কৰিছিল ৰামকৃষ্ণনগৰৰ দলু গাংগত সংঘটিত এই ঘটনাত সংকটজনক অৱস্থাত উদ্ধাৰ 7 বছৰীয়া ভগ্নী সারমিন বেগম গুৰুতৰভাৱে আহত ঘাতক মহিলা আৰু ভগ্নী সারমিনক সম্প্ৰতি শিলচৰ মেডিকেল কলেজ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে কলিয়াবৰ 2 নম্বৰ বৰগুলি সংঘটিত হৈছে অমানৱীয় কাণ্ড দোকানত টকা চুৰি কৰাৰ সন্দেহত এটি কনমানি শিশু শাৰীৰিকভাৱে নিৰ্যাতনৰ ঘটনা সামাজিক মাধ্যমত ভাইৰেল হৈছে শিশু নিৰ্যাতনৰ ভয়ংকৰ দৃশ্য এজন লোকে অমানৱীয়ভাৱে প্ৰহাৰ কৰিছে শিশুটি আছিংমাৰী কলিসামাৰী এজন লোকক মৰিয়ে মৰিয়ে হত্যা সাহিদুৰ হাসিদুৰ ৰহমান নামৰ এজন লোকক খুৰাপান কৰি কেজনমান লোকে মৰিয়ে মৰিয়ে হত্যা কৰাৰ অভিযোগ পিছত স্থানীয় লোকে অচেতন অৱস্থাত হাসিদুৰ ৰখাত ছিংমাৰী জিলা চিকিৎসালয়ত ভৰ্তি কৰোৱাই যদিও চিকিৎসকে মৃত ঘোষণা কৰে নিগৰ বগাবানী কলনীৰ মৃতদেহ উদ্ধাৰ কৰি চাঞ্চল্যৰ মৃতদেহটো ধ্ৰুৱ দাস বুলি এজন যুৱকৰ মৃতদেহৰ হাত আৰু মুখত আঘাতৰ চিন স্পষ্ট হত্যা কৰা সন্দেহ কৰিছে স্থানীয় লোকে নগাঁৰ ননয় জলাহত এটা মৃতদেহ উদ্ধাৰ হাহিলা দলঙৰ ওপৰত উদ্ধাৰ মৃতদেহটো জ্বলাই জলাহগাঁৱৰ ৰাজেন বৰা বুলি চিনাক্ত
লোকজনক দুর্বৃত্ত হত্যা করার সন্দেহ করেছে পরিয়ালৰ লোকে এছা সন্তোষ কুমার চৌধুরীর বিরুদ্ধে সিএম ভিজিলেন্সৰ ৰগুছৰ আয় বহিৰ্ভূত সম্পত্তিৰ পাহাৰ থকাৰ অভিযোগ এছাই সন্তোষ কুমাৰৰ বিরুদ্ধে এছআই সন্তোষৰ পাঁচটা একাউণ্টত প্ৰায় আঢ়ৈ কোটি জমা থকা বুলি অভিযোগৰ ভিত্তিতে গোচৰ ৰুজু কৰা হৈছে বেংকৰ জমা উপৰিও ভালেমানখিনি স্থাৱৰ অস্থাৱৰ সম্পত্তিৰ মালিক হাইলাকান্দিৰ আৰক্ষীৰ অভিযানত সোতৰটাকৈ বাৰ্মিজ গৰু জব্দ হৈছে লালাবজাৰৰ কালাচৰা এলেকাৰ পৰা গৰুকেইটা জব্দ কৰা হৈছে মিজোৰামৰ পৰা হাইলাকান্দি হৈ বহিৰাজ্যলৈ সৰবৰাহৰ চেষ্টা কৰা হৈছিল আৰু জব্দকৃত গৰুকেইটাৰ মূল্য প্ৰায় চল্লিশ লাখ টকা কৰ্ণাটকত পাঁচ কোটি ষাঠি লাখ টকা সহ তিনি কিলোগ্ৰাম সোণ জব্দ কৰা হৈছে লগতে কৰ্ণাটক আৰক্ষীয়ে জব্দ কৰিছে এশ তিনি কিলোগ্ৰাম ৰূপৰ অলংকাৰ আৰু পঁচিছ কিলোগ্ৰাম ৰূপৰ দণ্ড বৃহৎ পৰিমাণৰ ধন তথা সোণ ৰূপৰ সৈতে আৰক্ষীয়ে আটক কৰিছে এজন লোকক বোকাহাটত অবৈধ প্লাষ্টিক পলিথিন বিক্ৰীৰ বাবে অনা এখন টাটা এ চি বাহন জব্দ কৰা হৈছে যোৰহাটৰ পৰা বোকাহাটত অবৈধ প্লাষ্টিক পলিথিন বিক্ৰী কৰিবলৈ অনা অৱস্থাত মহকুমা প্ৰশাসনে জব্দ কৰিছে বাহনখন অসমবংগ সীমান্তৰ বংগৰ বক্সিৰ হাতত তেইছ লাখ টকাৰ জাল নোট উদ্ধাৰ চালকসহ তিনি সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে বংগ আৰক্ষীয়ে আৰু ধৃত দুজন ছত্তীশগড়ৰ সঞ্জীৱ কুমাৰ আৰু দুৰ্গা প্ৰসাদ নিচাদৰ লগতে আনজন চালক অসমৰ অভিজিৎ দত্তক গ্ৰেপ্তাৰ কৰিছে বংগ আৰক্ষীয়ে গুজৰাট ধনীনগৰ অঞ্চলত গছত ওলমি থকা অৱস্থাত এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ কৰিলে ব্যাপক চাঞ্চল্য ৰীতাদেৱী নামৰ মহিলাগৰাকী পাখন স্বামী অনিল সিংহই হত্যা কৰি গছত মৃতদেহ ওলমাই দিয়াৰ অভিযোগ আনিছে পৰিয়ালৰ লোকে ডুমডুমাৰ চান্দাং চাহ বাগিচাত এহাল যুৱক যুৱতীৰ চিপ লৈ আত্মহত্যাৰ ঘটনা চান্দাং বাগিচাখনৰ নতুন লাইনৰ যুৱক যুৱতীৰ মৃতদেহ ওলমি থকা অৱস্থাত প্ৰত্যক্ষ কৰিলে স্থানীয় লোকে মৃত লোক দুজন শ্যাম প্ৰজা আৰু সংগীতা ভূমিজ বুলি চিনাক্ত কৰা হৈছে ৰঙিয়াত আঢ়ৈ কোটি টকাৰ ড্ৰাগছ হ'ল জব্দ দহ হাজাৰ নিচাযুক্ত টেবলেট জব্দ কৰিছে এছ টি এফে মণিপুৰৰ পৰা ৰঙিয়ালৈ এখন অল্ট বাহনত আনিছিল টেবলেটখিনি কোচবিহাৰৰ ৰচিদুল মিয়া আৰু নয়ন মিয়াক টেবলেটখিনি বিক্ৰী কৰিছিল ইমৰাণ হুছেইন নামৰ যুৱকজনে মেঘালয়ত এক কোটি টকাৰ হিৰইন জব্দ কৰা হৈছে ইষ্ট খাচী হিলছ আৰক্ষীয়ে অভিযান চলাই এক কোটি টকাৰ হিৰইন জব্দ কৰিছে চাৰি সৰবৰাহকাৰীক আটক কৰিছে শিলচৰৰ পৰা সৰবৰাহ কৰা হৈছিলে এই হিৰইনখিনি ৰাজধানী তেজপুৰত চোৰৰ টিকিল খিলনি ছুপাৰ মাৰ্কেটত এখন দোকানত চোৰে লুটপাত চলালে চোৰে লুটি নিলে ডেৰ লক্ষাধিক টকা ধবাজাতীয় সামগ্ৰী চি চি টিভিৰ আবদ্ধ চুৰিকাণ্ডৰ দৃশ্য দোকানৰ তলা ভাঙি চোৰ সোমাইছিল নগাঁৰ চামগুৰি ধাহাচৰা বৰালি কাঠ ভাংকৰ পথ দুৰ্ঘটনা ৰৈ থকা ট্ৰাকত খুন্দা মাৰিলে মেক্সিমাম বাহনে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত পাঁচজনকৈ লোক আহতসকলক নগাঁও মেডিকেল কলেজলৈ প্ৰেৰণ চিকিৎসালয়লৈ নিয়াৰ পথতে জয়ন্ত কৰো নামৰ এজন বিষয়াৰ চৰকাৰী বিষয়াজনৰ নিহত গুৱাহাটী কমাৰ্চ কলেজৰ অগ্নিকাণ্ড কমাৰ্চ কলেজত ৰং মেলা অনুষ্ঠিত অনুষ্ঠান চলি থকাৰ মাজতে সংঘটিত হ'ল অগ্নিকাণ্ড এটা ট্ৰান্সফৰ্মাৰৰ পৰা জুই সূত্ৰপাত ঘটে কলেজৰ ছাত্ৰ ছাত্ৰীৰ সহযোগত জুই নিৰ্বাপন কৰা হয় শিলপুখুৰীৰ নৱগ্ৰহ শ্মশানত ৰামবৰণ নামৰ মিঠাইৰ দোকানৰ কাৰখানা সংঘটিত হৈছে অগ্নিকাণ্ড চিলিণ্ডাৰ বিস্ফোৰণৰ ফলতে সংঘটিত অগ্নিকাণ্ড তিনিটাকৈ চিলিণ্ডাৰ বিস্ফোৰণ ঘটে মুহূৰ্ততে জুয়ে চানি ধৰে দুখনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ বাহনে জুই নিৰ্বাপন কৰে মৈৰাবাৰী বজাৰ ভয়ংকৰ অগ্নিকাণ্ড মৈৰাবাৰী বজাৰস্থিত সৰুজালি মাৰ্কেটত সংঘটিত অগ্নিকাণ্ড বজাৰত অৱস্থিত এটা জিঅ' টাৱাৰৰ তেলৰ টেংকিত লাগিল অগ্নিকাণ্ড আৰু অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা জুই হ'ল নিৰ্বাপন দুনৈত বিধ্বংসী অগ্নিকাণ্ড সোমবাৰে প্ৰতি নিশা জুইত জাগ হৈছে চাৰিটাকৈ ঘৰ চন্দন চাহা নামৰ লোকজনৰ চাৰিটাকৈ ভাৰাতীয়া ঘৰ হিচাপে সম্পূৰ্ণ জ্বলি চাৰখাৰ হৈ গৈছে এই ঘৰকেইটা জুইত জাহ যোগ গৈছে বাইক লগতে চাইকেল নগদ ধনসহ আন বহু আচবাব গুৱাহাটীৰ শিলপুখুৰীত পুনৰ ফুটিল পানীৰ পাইপ শিলপুখুৰী চাৰিআলিৰ সমীপতে পানীৰ পাইপ ফুটি জলমগ্ন হ'ল ৰাজপথ কৃত্ৰিম বানৰ বাবে শিলপুখুৰীৰ ৰাজপথটোত কিছু সময়ৰ বাবে সৃষ্টি হৈছে তীব্ৰ যানজঁটৰ ঢেকিয়াজুলিৰ বেলখিৰি নদীৰ ওপৰত এখন দলং মুকলিকৈ দেওবাৰে সৃষ্টি হ'ল উত্তেজনা ৰাইজৰ দান বৰঙণিৰে নিৰ্মিত দলংখন কংগ্ৰেছৰ নেতাই মুকলি কৰাৰ অভিযোগ তুলি হৈচৈ কৰিছিল বিজেপিয়ে পিছে কংগ্ৰেছ কৰ্মী নহয় সমাজসেৱকেহে উদ্বোধনৰ বাবে মতা বুলি দাবী তুলিলে বিজেপিৰ দলটোৰ বহুকেইটা দিয়া অঞ্চলবাসীয়ে নৰ্থ ইষ্ট নিউট্ৰিশ্যন এণ্ড ডায়েটেটিক্স এন ই এন ডি এৰ ত্ৰয়োদশ সংখ্যক প্ৰতিষ্ঠা দিৱসৰ আয়োজন দেওবাৰে গুৱাহাটীৰ লিলি হোটেলত অনুষ্ঠিত হয় অনুষ্ঠান আৰু এই অনুষ্ঠানত উপস্থিত থাকে উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন প্ৰান্তৰ বিষয়টোৰ লগত সংগতি থকা ব্যক্তিসকল পূজাত নেতাজী সুভাষ ইনডোৰ ষ্টেডিয়াম অনুষ্ঠিত ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয়ৰ প্ৰথম দীক্ষান্ত সমাৰোহত ৰাজ্যপাল গোলাচন্দ কটাৰীয়াৰ অংশগ্ৰহণ এই অনুষ্ঠানত বিশ্ববিদ্যালয়খনৰ উপাচাৰ্যৰ সহ কেইবাজনো গণ্যমান্য ব্যক্তি উপস্থিত থাকে বোকাঘাটৰ নাট্য মন্দিৰত এজা কণ কণ শিশুৱে মঞ্চস্থ কৰিলে চাৰিখনকৈ শিশু নাট বোকাঘাটৰ অগ্ৰণী সাংস্কৃতিক অনুষ্ঠান কলাচৰ উদ্যোগত অনুষ্ঠিত একৈশদিনীয়া নাট কৰ্মশালাৰ অন্তত শিশুসকলে সুন্দৰ অভিনয়েৰে মহিলা দৰ্শকৰ মন তামোলপুৰৰ পূব গুৱাবাৰীত বন্যহস্তীৰ আক্ৰমণত লণ্ডভণ্ড হৈছে দুটাকৈ চৰকাৰী বাসগৃহ বন্যহস্তীৰ আক্ৰমণত কথমপি প্ৰাণৰক্ষা পৰিছে অঞ্চলটোৰ কৃষ্ণ মায়া ভাণ্ডাৰী আৰু নৰ বাহাদুৰ ভাণ্ডাৰী নামৰ লোক দুজনৰ পৰিয়াল তেজপুৰৰ ভৰালী চাপৰিত এটা গড়ৰ আক্ৰমণত এজন গোপালকৰ মৃত্যু ঘটিছে মৃত্যু ঘটা লোকজনৰ নাম হৈছে আছাদুল হক লোকজনৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা তেজপুৰ কনকলতা অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় মৰণোত্তৰ পৰীক্ষাৰ বাবে
নলবাৰী কাজিপাৰা মানহি বিকাৰগ্ৰস্ত যুৱকে উপদ্ৰৱ চলাই মানহি ৰুগী সস্ব পাঠক নামৰ যুৱকজনে ঘৰৰ আসবাব ভাঙি জলাই পেলোৱাৰ লগতে হাতত দাগ উঠালৈ উত্তেজিত হৈ পৰি সুপৰিয়া প্ৰহাৰ কৰিবলৈ উদ্যত হোৱাত আতংকিত এটা পৰিবেশৰ সৃষ্টি হয় গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক ভৱৰখাত সলিহাৰ দেহাৱসান আৰু সোমবাৰে তেখেতৰ নচৰ দেহ অনা হয় গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ লৈকে প্ৰাক্তন মুৰব্বী অধ্যাপক গৰাকীৰ শেষ শ্ৰদ্ধাঞ্জলি জনালে বিভাগীয় অধ্যাপক অধ্যাপিকাসকলৰ লগতে শিক্ষাৰ্থীসকলে জোনাৰ সংঘটিত ধুমুহা ক্ষতিগ্ৰস্ত কেইবাটাও পৰিয়ালৰ ঘৰ দুৱাৰ দেৱৰে নিশা হঠাৎ আহিছিলে যাক ধুমুহা শিলাবৃষ্টি হৈছিলে আৰু ডেকাপাম অঞ্চলৰ কেইবাটাও পৰিয়ালৰ বাসগৃহ ভাঙি লচন চলিছে প্ৰবল ধুমুহাত আমলখি পাইট গাঁৱৰ প্ৰায় অৰ্ধ শতাধিক পৰিয়ালৰ ঘৰ বাৰী সম্পূৰ্ণৰূপে ভাঙিছে মহানগৰীত মুকলি কৰা হৈছে অত্যাধুনিক সা সুবিধাৰ এটা জিম এ বি চি ময়ূৰ হাউচ হাইটছত মুকলি কৰা হৈছে এই জিমটো শৰীৰ চৰ্চা কৰা এই জিমটোৰ নাম দিয়া হৈছে জোন ওৱান জিম আৰু এই জিমটো মুকলি কৰিছে মহাদেৱ ডেকাই বিশিষ্ট সাহিত্যিক পদ্মশ্ৰী ৰম্ভং টেৰাঙক গুৱাহাটীৰ দিছপুৰ পলিক্লিনিকত ভৰ্তি কৰা হৈছে উন্নত চিকিৎসাৰ বাবে ডি এম চি এইচৰ পৰা লৈ অনা হৈছিলে গুৱাহাটীলৈকে আৰু দেওবাৰে হৃদযন্ত্ৰৰ সমস্যাৰ সন্মুখীন হোৱা ডি এম চি এইচত ভৰ্তি কৰোৱা হৈছিলে বিশিষ্ট সাহিত্যিকগৰাকীক বৰ্তমান সুস্থ অৱস্থাত আছে ৰম্ভং টেৰাং মহানগৰীৰ 61 সংখ্যক নুনমাটি বিহু সন্মিলনীয়ে এইবাৰ প্ৰায় 25 লাখ টকা বাজেটেৰে বিহু উদযাপনৰ বাবে সাজু কৰিছে বিভিন্ন কাৰ্যসূচী চাৰিদিনীয়া কাৰ্যসূচীৰে দুই বহাগৰ সাংস্কৃতিক সন্ধিয়া সংগীত পৰিৱেশন কৰিব নীলাকাশে 51 সংখ্যক নাৰেঙ্গী আঞ্চলিক ৰঙালী বিহু সন্মিলনীয় এক আৰু দুই বহাগত দুদিনীয়া কাৰ্যসূচীৰে ৰঙালী কাটৰা ব্যাপক আয়োজন কৰিছে প্ৰায় 10 লাখ টকা বাজেটেৰে এইবাৰৰ বিহু উদযাপনৰ বিভিন্ন প্ৰতিযোগিতাৰ লগতে বিভিন্ন সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰিছে উদযাপন সমিতিয়ে পাটগুৰিৰ বিহু উদযাপন সমিতিয়ে প্ৰায় 15 লাখ টকা বাজেটেৰে এইবাৰ দুদিনীয়াকৈ আয়োজন কৰিছে ৰঙালী বিহুটি আৰু দুদিনীয়া সাংস্কৃতিক অনুষ্ঠানৰ লগত সংগতি ৰাখি সংগীত পৰিৱেশনৰ আয়োজন কাৰ্যসূচী আছে শংকুৰাজ কোঁৱৰ ৰিচা ভৰদ্বাজ আৰু গীতালী দেৱীৰ পুনৰবাৰ ৰাজ্যৰ 2306খন বিহু কমিটিয়ে লাভ কৰিব 1.5 লাখকৈ টকা অসম চৰকাৰে শেহতীয়া ঘোষণাত এতিয়া স্বাভাৱিকতে উৎফুল্লিত হৈ পৰিছে ৰাজ্যৰ বহু বিহু কমিটি আৰু বিহু গাই নাচি বাগি সকলোৰে মাজত আনন্দ দেখা গৈছে চৰকাৰক ধন্যবাদ জনাইছে বদলিমুখত অসমীয়াৰ হেঁপাহৰ ৰঙালী বিহুটি আখলত বিধে বিধে পিঠা পনা বনোৱাত ব্যস্ত জীয়ৰী বোৱাৰীসকল সমান্তৰালকৈ বিহুৰ আখৰাত ব্যস্ত লখিমপুৰৰ হাতীলুঙৰ জাংফাৰ বিহু দল ডেকা গাভৰুসকল ৰাজ্যৰ প্ৰান্তে প্ৰান্তে হেঁপাহৰ ৰঙালী বিহুটি কাটৰাৰ ব্যাপক প্ৰস্তুতি আৰু কমলপুৰ জনপ্ৰিয় ক্লাবৰ উদ্যোগত আৰু বিধায়ক দিগন্ত কলিতাৰ সহযোগত কমলপুৰ মিনি ষ্টেডিয়ামত অনুষ্ঠিত হৈছে 10 দিনীয়া বিহু নাচৰ কৰ্মশালা উজনিৰ পৰা নামনিলৈকে বিহু মঞ্চ কপাবলৈ সাজু হৈছে কলিয়াবৰ বিহু দল ফ্ৰেণ্ডশ্বিপ ক্লাবৰ আৰু ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰৰ বিহুতলীলৈ নিমন্ত্ৰণো লাভ কৰিছে বিহু দলটিয়ে প্ৰতিদিনে আখৰাত ব্যস্ত হৈ আছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ৰঙালী বিহু কাটৰিবলৈ প্ৰস্তুতি তাৰ সমান্তৰালকৈ জোনাই আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত 3 এপ্ৰিলৰ পৰা প্ৰতিবছৰ ধৰি এইবেলিও 10 দিনীয়াকৈ অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা কৰ্মশালা 1.5 শতাধিক কণ কণ বিহুৱতীয়ে অংশগ্ৰহণ কৰিছে ৰাজ্যজুৰি চলিছে বিহু কৰ্মশালা কাজিৰঙা আঞ্চলিক ছাত্ৰ সন্থাৰ সৌজন্যত 41 সংখ্যক কাজিৰঙা কেন্দ্ৰীয় বিহু সন্মিলনৰ উদ্যোগত সপ্তাহজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা কাজিৰঙা উচ্চ মাধ্যমিক বিদ্যালয় খেলপথাৰত অনুষ্ঠিত কৰ্মশালা 2 শতাধিক ঢুলীয়া নাচনীৰ অংশগ্ৰহণ হেঁপাহৰ ৰঙালী বিহুটিক লৈ শিৱসাগৰ ৰুদ্ৰসাগৰত থকা জয়ন্তী টেক্সটাইলৰ শিপিনীসকলৰ ব্যস্ততা বাঢ়িছে বিহুৱানৰ অন্তিম পৰক দিয়াত ব্যস্ত হৈ পৰিছে শিপিনীসকল ইতিমধ্যে অসম তথা দেশৰ বিভিন্ন প্ৰান্তলৈ তেওঁলোকে যোগান ধৰিছে গামোচা দক্ষিণ আফ্ৰিকাৰ মোজাম্বিকত ভয়ংকৰ নাও দুৰ্ঘটনাত শিশুসহ 90 জন যাত্ৰীৰ মৃত্যু ঘটিছে নামপুৰা প্ৰভিন্সত সংঘটিত হৈছে এই ঘটনা ফেৰীখনত আছিল সৰ্বমুঠ 120গৰাকীকৈ যাত্ৰী এই পৰ্যন্ত 5 জনকে উদ্ধাৰ টেক্সট হেডলাইন্স আগবঢ়াইছে এভৰিডে মছলা সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি এভৰিডে স্পাইচেছ 100% টেষ্ট এভৰিডে স্পাইচেছ বেষ্ট মনত ৰাখিব ভাল কৰি হ'ব লাগিব আৰু জন এভৰিডে মছলা টেষ্টি হ'ব ভুজন এভৰিডে স্পাইচেছ 100% টেষ্ট এভৰিডে স্পাইচেছ বেষ্ট সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে জিভাত দিয়ে আচল জুতি এভৰিডে স্পাইচেছ 100% টেষ্ট টেক্সট হেডলাইন্স আগবঢ়াইছে এভৰিডে মছলা ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল